সময় সকলোরে আর মূর অন্যতা ভিডিওলে আপনার সকলকে স্বাগতম জানাইছো। অলপ দিন দিলে রোদ, তারপর দিলে বরষুণ, আকৌ এতিয়া লাগি গেছে বরষুণ, পুরা রেডি আছে। আজি আমার ঘর যেহেতু সরুতে কি সকাম করবলে লওয়া হয়েছে আর বতরটা দেখি এতিয়া একো কাম হাতত উঠা নাই। তাৰপিছত সকাম বুলি ক'লে বহুতখিনি কিমান কাম ওলায় তো জানেই, সেইটো মা গ'ল স্কুললৈ, এতিয়া মই ঘৰত অকলে গ'লে কিমানখিনি কৰিব পাৰোঁ চাওঁ। বাৰ্ষিক নাম ৰাতিলৈ পাতিছে, কিমানখিনি দেখাব পাৰোঁ আৰু, কিন্তু যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম, আৰু যদি সম্পূৰ্ণকৈ নোৱাৰোঁ তেনেহ'লে অলপ হ'লেও কিবা এটা আপোনালোকক দেখাম বাৰু। নিজৰ ঘৰখনতে যিহেতু পাতিবলৈ লোৱা হৈছে, তেন্তে চাই থাকিব ভিডিওটো একলৈকে, আৰু যদি চাই ভাল লাগে তেন্তে অকণমান লাইক, কমেণ্ট, শ্বেয়াৰ সকলোখিনি কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বোলে আমাৰ মামীদেউ পুৰা কামত ব্যস্ত। হ্যালো গাইজ, আজি ভিডিওটো আপোনালোকে একদম কন্টিনিউ আপোনালোকে আজি ভিডিওটো পুরো চাই থাকিব। আজি ভিডিওটো মানে বেলেগৰ ভিডিওতকৈ অকণমান মানে ধামাকা হলে গৈ আছে। আজি ভিডিওটো আৰম্ভ কৰোঁ, বলো ভিডিওটো তেতিয়াহ'লে ষ্টাৰ্ট, লেটছ গো। আপোনালোকক আগত হৈ যোৱা কৰ্মখিনি দেখাবলৈ নহ'ল, তাৰ বাবে বেয়া নাপাব। আৰু এয়া এতিয়া সকলোৱে খাই আছে, লুচি ভাজি কৰিছিলে, দেউতাই দি আছে ধুনীয়াকৈ। এয়া আছিল আমাৰ আজি বাৰ্ষিক নাম আছিল, আপোনালোককো অকণমান দেখালোঁ। ভিডিঅ'টো চাব সকলোৱে, সিহঁতৰ ভিডিঅ'টো চাই ভাল পাব। ঘৰতে যিহেতু পাতিছিলে, তাকে ভাবিলে আপোনালোকক অকণমান দেখাওঁ, তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া এফালে সকলো মামী আৰু লগতে মোৰ মা আছে, ধুনীয়াকৈ সকলোৱে লাগি আছে আৰু। খাই উঠিলি? খালিয়ে মানে এইজন আমাৰ লাৰ্মিকা দত্ত, সেইফালে মানুহজনে দেখিছেনে কেনেকেনে মনে মনে খাই আছে চাওক। এয়া এতিয়া সকলোৱে খোৱাতে ব্যস্ত দেই, পুৰা খাই আছে, খাই বৈ আজৰি হৈ লৈছে আৰু অকণমান, যিহেতু 10 বাজিয়ে গ'ল এতিয়া খোৱা সময়, যিহেতু পুৰা খাই আছে। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। তাতে আজিলৈ আহোঁ, বাই। Thank you.